অর্থাৎ বন্দনাই আহি কইছিলে যে তেখেতর মাদার ইন ল আৰু তেখেতর হাজবেন্ডে কৰবা ফুৰিবলৈ গৈছে আৰু তেখেত এতিয়া মোটা 10 দিন মান হৈ গল এতিয়া কোনো খবৰ তেখেতে না জানে তো আমি ইনিশিয়ালি আমি ইমান চিন্তা কৰা নাছিল আমি ভাবিছিল যে ঠিক আছে মাই পটেক কৰবা ফুৰিবলৈ গৈছে আহি যাব কিন্তু আমি তেতিয়াৰ পৰাই হেদিনাৰ পৰাই মই মোৰ ফেমিলিৰ মানুহ আমি সবে শঙ্করী দেখ ট্রেস কৰিব ফোন কৰি খবর লবার চেষ্টা করে আসিল কিন্তু তখন ফোন সদায় সুইচ অফে দেখায় আসে তারপর যেটা দুর্গাপূজাও শেষ হয়ে গেল দিওয়ালিও শেষ হয়ে গেল এতিয়াও কোনো খবর তখন যেটা আমি নাপালো আর আমার বেলেগ যান রিলেটিভস আছে সবর তাতেও কোনো খবর কোনেও পোৱা নাছিল তেতিয়া মই 30 অক্টোবর দিনা মই তখন সানমারি ফ্ল্যাটত গই তখন নেবার্সক সুদিলো যে লাস্ট তখেতে কেতিয়া শঙ্করদেক দেখা পাইছে তো তেখেতে তেতিয়া মোক কলে যে তেখেতেও বহুত দিন হৈ গ'ল দেখা নাই আৰু খালি গম পাই যে তেখেতে নাৰাঙ্গি গৈছে তেখেতৰ ল'ৰাৰ গা বেয়া কাৰণে দেখভাল কৰিব গৈছে তো মই তেতিয়া আকৌ ডিটেইলক সুধিলোঁ যে তেখেত যেতিয়া যায় আপোনালোকে কি চাইছিলে নেকি তেখেতক যোৱাটো নাই আমি দেখা নাই তো তেনেহ'লে মই সুধিলোঁ আপুনি কেনেকুৱা গম পাই যে তেখেতে নাৰাঙ্গি গৈছে তেখেতে কি ফোন কৰি আপোনাক কৈছে নেকি কয় নাই বন্দনা আহি আমাক কৈ গৈছিল যে তেখেতে নাৰাঙ্গি গৈছে গা ল'ৰাৰ গা বেয়া চিন্তা কৰিব নালাগে কেইদিনমান নাহে সেই বস্তুটো মোৰ অকণমান অৰ্ড লাগিছিল যে ইমান দূৰৰ পৰা তাইক কিয় আহি ক'ব লাগে পেহী ফোনতে কৈ দিব পাৰে নেবৰক তাৰপিছে মই সেইদিনাই মই নাৰাঙ্গি গ'লোঁ নাৰাঙ্গি গৈ তেখেত তাত যিবিলাক ভাড়াতীয়া আছে তেখেতৰ লগত কথা পাতিলোঁ তেখেতে কোনেও শংকৰীদেৱ নাৰাঙ্গিত দেখা নাই মই বাৰে বাৰে সুধোঁতে কোনেও একদিনৰ কাৰণেও শংকৰীদেৱ নাৰাঙ্গিক দেখা নাই তাতে তলত যোনটো হোটেলওয়ালা আছে হোটেলৰ পৰা অমৰজ্যোতি দিয়ে ডেইলি তাৰ ভাত চাত খায় তো অমৰজ্যোতি দিয়ে 17 অগষ্টত লৈকে আছিল 17 অগষ্টত মাছ দি গৈছিলে হোটেলওয়ালাক কৈছিলে যে সি ৰাতি আহি লৈ যাব মাছটো বনাই ৰাখিব কৈছিলে তাক সি আৰু পিছে নাহিল সেইদিনাই 17 অগষ্টত বেলেগ ভাড়াতীয়াৰ পৰা অমৰজ্যোতিয়ে 10,000 টকা ৰাতিপুৱাৰ পৰা বিচাৰিছিলে সেইটো কৈ পেলাই যে তাৰ লাইফৰ কিবা ডেঞ্জাৰ আছে কিবা ৰিস্ক আছে সেই মানুহজন তৎক্ষণাত পইচা দিব নোৱাৰিলে ক'লে যে আবেলি আহক মই কথা পাতিম পিছত আৰু অমৰজ্যোতিক তেখেত দেখা নাই তো দুদিন পিছৰ পৰা তেখেতেও অমৰজ্যোতি যেতিয়া লগ পোৱা নাই দেখা নাই ফোনত তেখেতেও ট্ৰাই কৰি আছিল বুলি মোক ক'লে ফোনটো ৰিং হৈ আছিলে কিন্তু কোনেও উঠোৱা নাই ফোনটো ইমানখিনি ইনফৰ্মেশ্যন লৈ মই তাৰপিছত নুনমাটি থানাত গ'লোঁ মই আগতে বন্যাক সুধিছিলোঁ তো তাই মোক কৈছিলে যে এটা মিছিং ৰিপৰ্ট কমপ্লেইন তাই দি থৈ দিছে নুনমাটি থানাত তো মই ইমানখিনি ইনফৰ্মেশ্যন কালেক্ট কৰাৰ পিছত নুনমাটি থানাত গৈ যেতিয়া চাওঁ যে তেতিয়া চালোঁ যে তাই একদিনো কমপ্লেইনটো দি থৈছিলে কিন্তু আহি একদিনো পুলিচৰ লগত ফ'ল' আপ কৰা নাই বস্তুটো কি হৈ আছে খবৰ চবৰ একোৱেই লোৱা নাছিল তো এপ্লিকেশ্যনটো এনেই পৰি আছিলে পিছত মই 1 নৱেম্বৰৰ 1 তাৰিখৰ পৰা আমি কেছটো ইনভেষ্টিগেশ্যন কৰা আৰম্ভ কৰিলোঁ আগতে পুলিচে গম পোৱা নাছিল যে চানমাৰীত শংকৰদেৱ আপুনি FIR মই FIR ফাইল কৰিলোঁ নৱেম্বৰৰ 22 তাৰিখত মানে আগতে যিটো মিছিং ৰিপৰ্ট আছিল সেই মিছিং ৰিপৰ্টৰ বেচিছৰ ওপৰতে পুলিচে ইনভেষ্টিগেশ্যন আৰম্ভ কৰিলে যিহেতু এটা মিছিং ৰিপৰ্ট আছে তো 1 নৱেম্বৰৰ পৰা সেই মিছিং ৰিপৰ্টৰ ওপৰত ইনভেষ্টিগেশ্যন আৰম্ভ হ'ল বাট আল্টিমেটলি একো ৰিজাল্ট যেতিয়া নোলালে আৰু কোনো মানে ছলিড কোনো ক্লু যেতিয়া পুলিচে নাপালে তেতিয়া মই যেতিয়া সুধিলোঁ পুলিচক যে নেক্সট ষ্টেপ আমাৰ কি হ'ব তেতিয়া মোক পুলিচেই চাজেষ্ট কৰিলে যে মিছিং ৰিপৰ্টত আমি ইমানখিনিয়ে ইনভেষ্টিগেশ্যন কৰিব পাৰি আপোনাৰ যদি আৰু ডিটেইলড ইনভেষ্টিগেশ্যন লাগে তেনেহ'লে আপুনি এটা FIR ফাইল কৰক তো সেইমতে মই নৱেম্বৰ 22 তাৰিখত মই FIR ফাইল কৰিলোঁ নহয় মই FIRত খালি লিখিছিলোঁ যে দুজন মানুহ মিছিং আছে কিয়নো মই কোনো কেছটোক কোনোবা ফালে লিড বা মিছলিড কৰিব বিচৰা নাই মই খালি বিচাৰিছিলোঁ যে মানুহজনক খবৰটো লাগে পুলিচৰ কাম হ'ল যে তেখেতে এইটো ওলাব যে কোনে কালপ্ৰেট কোনে কি কৰিছে কি নকৰিছে এইটো পুলিচৰ কাম মোৰ তাততো ইমান ইনফৰ্মেশ্যন নাই মই খালি এফআইআৰটো দিছিলোঁ যে মোৰ মানুহজনৰ মিছিং মানুহ আছে দুজন মানুহ আজি প্ৰায় 3 মাহ হৈ গ'ল তেখেতৰ ইনফৰ্মেশ্যনটো লাগে একৰ্ডিংলি সেই FIRৰ ওপৰত যেতিয়া পুলিচ কাম আৰম্ভ বাট একচুৱেলি FIRটো ফাইল কৰাৰ আগতেই আমাৰ তাত এই ইনফৰ্মেশ্যনবিলাক আহি গৈছিলে যিহেতু যেতিয়া মিছিং ৰিপৰ্টৰ ওপৰত যেতিয়া পুলিচ কাম কৰিছিলে কল ৰেকৰ্ড বিচাৰিলে তো সেই কল ৰেকৰ্ড এই ডিছকভাৰ হ'ল যে তাই ATM ট্ৰেঞ্জেকশ্যন কৰিছিলে
তো এইটো এফ আই আর ফাইল করার আগতেই পুলিশের তাত এইটো ইনফরমেশন পুলিশে পাইছিলে। তেতিয়া কি করেছিল পুলিশে এই কল রেকর্ড বা এই ব্যাংকের ট্রানজাকশন যেটা পাইছিলে মানে আপনি অভিযোগ দিয়ার আগতেই তেতিয়া পুলিশের ইনিশিয়েটিভ কি আছিল মানে পদক্ষেপ কি কেনেদরে গ্রহণ করেছিল আপনি তেখেতে পুলিশে মাতিলে তেখেতৰ পৰা সুধিলে তো তেখেতো বন্দনা খুব কুলি কৈছে নাই এইটো মোক এ টি এমখন তোমাৰ তাত কিয় আছে মোক মায়ে দিছে এ টি এম সেইকাৰণে মোৰ তাত আছে ফোন তোমাৰ তাত কিয় আছে মায়ে মোক ফোনখন দি থৈ দিছিলে সেইকাৰণে মোৰ তাত আছে